রাজ্যিক বিজেপি কার্যালয়ত আজি এক বৃহৎ যোগদান কার্যসূচী রাজ্য সভাপতি ভবেশ কলিতার উপস্থিতিত আজি প্রাক্তন আসু নেতা দিব্যজ্যোতি মেধিকে ধরে তিনি শতাধিক সতীর্থ আজি যোগদান করেছে ভারতীয় জনতা পার্টি আৰু আজিৰ কাৰ্যসূচীতে প্ৰাক্তন কংগ্ৰেছী সাংসদ কিৰীপ সলিহাৰ পুত্ৰ আৰকাছিছ সলিহায়ো যোগদান কৰিছে ভাৰতীয় জনতা পাৰ্টীত আৰু এনেদৰে তিনি শতাধিক তেওঁৰ সতীৰ্থলৈ ঢুলীয়া নগৰে বাজপেয়ী ভৱনত প্ৰৱেশ কৰিছে দিব্যজ্যোতি মেধিয়ে মুখ্যমন্ত্ৰীৰ সপোন পূৰণ কৰিবলৈ আমি বিজেপিত যোগদান কৰিছো দেশৰ পাঁচখন ৰাজ্যৰ ভিতৰত এক নম্বৰ ৰাজ্য হ'ব লাগিব অসম নতুন শিক্ষানীতিয়ে শৈক্ষিক বিপ্লৱ আনিবলৈ সক্ষম হ'ব বুলি মন্তব্য কৰিছে দিব্যজ্যোতি মেধিয়ে লগতে দিব্যজ্যোতিয়ে কয় মোদীৰ নেতৃত্বত ভাৰত জিলিকি উঠিছে কৃষি স্বাস্থ্য সকলোতে এতিয়া উন্নয়ন হৈছে ৰাজ্যত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত উন্নয়নৰ গংগা বৈছে ব্যাপক পৰিৱৰ্তনৰ দিশে এতিয়া গতি কৰিছে অসমে কিন্তু বিৰোধীয়ে সেয়া কেতিয়াও মানি লোৱা নাই গতিকে আমি আহিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শৰে আমি অনুপ্ৰাণিত হৈছোঁ আৰু সেইবাবে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ বুলি দিব্যজ্যোতি মেধিয়ে উল্লেখ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি উন্নত ৰাজ্য কৰাৰ সপোন অসমক পাঁচখন ৰাজ্যৰ ভিতৰত ভাৰতৰ পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্যক পৰিণত কৰাৰ যি সপোন সেই সপোন পূৰণ কৰাৰ ক্ষেত্ৰত আমি সহযোগিতা আগবঢ়াম এতিয়া ডাবল ইঞ্জিন নহয় ট্ৰিপল ইঞ্জিনৰ কাম চলি আছে কেন্দ্ৰ ৰাজ্যৰ নিগম নিকায়সমূহ বিজেপিৰ অধীনত আছে এয়া ভৱেশ কলিতাৰ ভাষ্য শাসন প্ৰশাসনত থকা ৰাজ্য যদি আছে ভাৰতীয় জনতা পাৰ্টীৰ হাতত বিধায়ক যদি আছে ভাৰতীয় জনতা পাৰ্টীৰ হাতত ঠিক তেনে আজি আমি কওঁ ডাবল ইঞ্জিন বহুতে ভাবে কিনো ডাবল ইঞ্জিন গাড়ীটো এটা ইঞ্জিন হ'লেই হয় মই কৈছোঁ ট্ৰিপল ইঞ্জিনৰ কাম চলি আছে চৰ্চাত আছিল যে প্ৰাক্তন আছু নেতা দীপাংক নাথেও যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত তেওঁ সংক্ৰান্তত ভৱেশ কলিতাই কি কৈছে আগবঢ়াইছোঁ প্ৰতিক্ৰিয়া আমাৰতো যোগদান চলি আছে আপোনালোকে গম পায় সমষ্টি সমষ্টি হাজাৰ হাজাৰ মানুহ যোগদান কৰি আছে আমাৰ দলত বিভিন্ন দল সংগঠন ডিমা হাছাওৰ নিৰ্বাচন প্ৰসংগত ভৱেশ কলিতাই কৈছে যে ডিমা হাছাওৰ আটাইকেইখন আসনতে বিজেপিয়ে জয়লাভ কৰিব ডিমা হাছাওৰ নিৰ্বাচন সন্দৰ্ভত অজন্তা নিয়োগক দায়িত্ব প্ৰদান কৰা হৈছে আমাৰ শ্ৰদ্ধেয় মন্ত্ৰী অজন্ত নায়ক বাইদেউৰ নেতৃত্বত ইতিমধ্যে তেওঁলোকে তাত গৈ সৰজমিন তদন্ত কৰিছে তেওঁলোকে ৰিপৰ্ট দিব এই ৰিপৰ্টৰ আধাৰত আমি তাত প্ৰাৰ্থিত্ব ছিলেকশ্যন কৰিম এইটোৱে আজি ক'লোঁ আপোনালোকে 28খনৰ 28খনে আমাৰ জিতিবলৈ সক্ষম হ'ব আৰু বিজেপিত যোগদান কৰি আছুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক তীব্ৰ সমালোচনা কৰিছে দিব্যজ্যোতি মেধিয়ে ৰাৱণৰ মৃত্যু হ'ল যদিও আজিৰ তাৰিখতো কিন্তু সমাজত এনেকুৱা মুখা পিন্ধা ৰাৱণ বহুত আছে আৰু প্ৰকৃতাৰ্থত তেওঁলোকে এটা বেলেগ ৰূপত কাম কৰি আছে যিবোৰ অপকাৰ কৰা ব্যক্তি তেওঁলোকক চিনাক্ত কৰাৰ প্ৰয়োজনীয়তা আছে আৰু সমাজৰ পৰা তেওঁলোকক নিষেধ কৰাৰ প্ৰয়োজনীয়তা আছে ছাত্ৰ নোহোৱাকৈ বহু বৃদ্ধ এতিয়াও আছুত আছে তেওঁলোক সদৌ অসম ছাত্ৰ সন্থাৰ বাবে এক অশুভ শক্তি সমুজ্জ্বল ভট্টাচাৰ্য আছুৰ অপশক্তি বুলি উল্লেখ কৰে দিব্যজ্যোতি মেধিয়ে লগতে মন্ত্ৰী পীয়ুষ হাজৰিকাই উল্লেখ কৰিছে যে বিজেপিয়ে যোগদান কৰিব খোজা লোকৰ সংখ্যা বা তালিকা এখন দীঘলীয়া তালিকা বহু লোকে বিজেপিত জইন কৰিব বিচাৰি আছে বুলি তেওঁ উল্লেখ কৰিছে যথেষ্ট দীঘলীয়া লিষ্ট আছে মই আগতেও কৈ থাকোঁ লিষ্ট দীঘলীয়া কিন্তু সময়ত আমি আনুষ্ঠানিকভাৱে ঘোষণা কৰিম ভাল দিনত আৰু ভাল কৰিব লাগিব কাম বিজেপিৰ দিনত ভাল কাম চলি আছে ৰাজীৱ ভৱনত কংগ্ৰেছীৰ এটা স্কেম চলি আছে বুলিও তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে পীয়ুষ হাজৰিকাই তেওঁ উল্লেখ কৰিছে যে 1,00,000 টকাকৈ কেইবা কোটি টকা সংগ্ৰহ কৰিব কংগ্ৰেছে আৰু কংগ্ৰেছত এতিয়া কোনো আগ্ৰহী নহয় বা কংগ্ৰেছত যোগদান কৰিবলৈ কোনো ইচ্ছুক নহয় বুলিও পীয়ুষ হাজৰিকাই মন্তব্য কৰিছে এইবিলাক এটা স্কেম এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট 500 ইমান নহয় বাৰু যিয়ে নহওক 200 কেণ্ডিডেট হ'ব 2 কোটি টকা হ'ব সেইটো এটা ডিৰেক্ট স্কেম অপেন স্কেম
নিজকে লক্ষণীয় হব যে দিব্যজ্যোতি মেধিৰ পিছত আৰু কোন কোন প্ৰাক্তন নেতাৰ আগমন ঘটে ভাৰতীয় জনতা পাৰ্টিলৈ যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে এইখন এখন দীঘলীয়া তালিকা হ'ব বুলি ইতিমধ্যে সভাপতি ভৱেশ কলিতায়ো উল্লেখ কৰিছে। জিন্দাবাদ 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 জিন্দাবাদ।